চিত্ৰাশ্ৰী কিচেনৰ আৰু এটা নতুন ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আমি পৰহি আহি পালোহি যোৰহাটৰ পৰা আৰু কাইলৈ আকৌ যোৰহাট যাব লাগিব, কাৰণ মাৰ তিথি পৰিছে। আপোনালোকে সকলোৱে সুধি থাকে ন মোক শাহুমাক ভিডিঅ'ত কিয় দেখা নাপায়। মোক শাহুমা ঢুকালে বহুতবাৰ আগতে কৈছোঁ, কিন্তু যিসকল নতুন ছাবস্ক্ৰাইবাৰ হয় তেওঁলোকে হয়তো গম নাপায়, সেইকাৰণে কৈছোঁ। আকৌ বা কৈ দিছোঁ মোক শাহুমা ঢুকালে আৰু পৰহিলৈ মাৰ তিথি পৰিছে, সেইকাৰণে কাইলৈ আকৌ যোৰহাট যাম। মানে দুদিনৰ কাৰণে আহিছিলোঁ, একেটা অফিচ আছে যে ক্ষতিও কৰিব নোৱাৰে, সেইকাৰণে যাব লগা হৈছে। আৰু এইফালে মিচিক মোৰ মাইকৰ সুতি মিচি মিচুমান কি কি কৈছা? আৰু আমাৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। মোৰ লগত চিম্পলকে এটা ব্লগ হ'ব, বহুত দিন ডিব্ৰুগড়টো ব্লগ কৰা নাই নহয়, সেইকাৰণে আজি ডিব্ৰুগড়ৰ পৰা এটা ব্লগ যাব, আকৌ যোৰহাটৰ ব্লগ যাব, চাওঁচোন ব'লক। আৰু আজি নহয় এতিয়া 12:20 হ'ল, এখেতে মাছ আনিম বুলি কৈছিলে, সেইকাৰণে মই ভাত বনাবলৈ ৰৈ আছোঁ। ঠিক আছে, মাছ আনিব ভাত বনাম, মাছ আনিব ভাত বনাম, মানুহ দেখোন খবৰেই নাই। চাওঁচোন ব'লক কি কৰোঁ তেতিয়াহ'লে। আৰু মিচিকে এতিয়া পপ কৰি থৈছে, চাফা কৰোগে, তাৰপিছত লগ পাই আছো। আৰু মই ইউটিউবৰ যিবোৰ গেজেট থাকে, বস্তু থাকে ন, মাইক চাইক, সেইবোৰ চব মিচিকে এনেকে অপাৰেশ্যন কৰি কৰি বেয়া কৰি পেলায়। আৰু এটা বস্তু, এনেকুৱা ডাঙৰ ডাঙৰ চজিনা কেনেকে খাই বাৰু মোৰ আগতে খোৱা আইডিয়া নাই। চাওঁচোন আজি বনাই কেনেকুৱা হয়। বৰ মস্ত মস্ত চজিনা হয়, অকল শুকালেও চজিনাকেইটা। এতিয়া মই মাছৰ তেলখিনিকে লৈছো, মাছ ফ্ৰাই অলৰেডি কৰি ললো, সেই তেলখিনিকে গৰম কৰি লৈছো। গৰম হৈয়ে আছে একচুৱেলি। কেইটামান গোটা জিৰা দিছো, কেইটামান গোটা সৰিয়হ দিছো, অকণমান মেথি গুটি দিছো, এইখিনি আছে দুটা পিঁয়াজ আৰু 6-7 ফুটা নহৰু পেষ্ট, এইখিনি দি দিছো এতিয়া তেলতে। মই মিক্সিত খুন্দি লৈছো, আপোনালোকে ৰুটিও ল'ব পাৰে। হালধি দিছো, নিমখ সোৱাদ অনুসৰি, মছলাখিনি ভালদৰে ভাজি ল'ম এতিয়া। দুটা কেঁচু জলকীয়া দিছো, আপোনালোকে পিচিলেও দিব পাৰে, কিন্তু পিচিলে ভিজিলে বেছি জ্বলা হৈ যাব পাৰে যে, মই সেইখিনি এতিয়া গোটা গুটিকে দি দিছো, পাছত দৰকাৰে ভাঙি দিমগে। আলুখিনি মই এইধৰণে কাটি দিছো, কাৰণ চজিনা দিম যে চজিনাখিনিও দীঘল দীঘলে হয়। আৰু দুটা বিলাহী দিছো, গোটেইখিনি ভাজি থাকিম এতিয়া। গেছটো কম কৰি মছলাখিনি অকমান অকণমানকে ভাজি লওঁ, তেতিয়া বিলাহীখিনি সোনকালে কোমল হ'ব। গেছটো কিন্তু একেবাৰে কমাই থব, মছলাটো জ্বলিব, আৰু মছলাটো জ্বলিলে এই গ্ৰেভিৰ টেষ্টটো একেবাৰে বেয়া হৈ যাব। গতিকে এইফালে মোৰ ওচৰত খন্তি আনি পেলাই বেছিকৈ কমপ্লেইন কৰি আছে, ইমান তাক বনাবলৈ দিয়া নাই কাৰণে। কি হ'ল হা, কি হ'ল কি হ'ল এইখন কি? থেংক ইউ থেংক ইউ। চজিনাকেইডাল এইকেইডাল মই এনেকৈ কাটিলোঁ, দেখাইছিলোঁ নহয় কেনেকুৱা আছিলোঁ চজিনাকেইডাল, দি দিছোঁ চজিনাকেইডাল। মই গোটেই মছলাখিনিৰ লগতে মিক্স কৰি দিম, পানী দি দিছোঁ। পানী দি পেলাই এইখিনি এতিয়া সিজিব দিম, মই উতলা গৰম পানী দিছোঁ, সেইকাৰণে লগালগ উতলি আহিছে, ঢাকি পেলাই সিজিব দিম আলুখিনি। এতিয়া মাছ দি দিলোঁ, মাছ বেছি সোনকালে দিলে নহয় টেষ্টটো ওলাই যায় মাছৰ। এতিয়া ইয়াৰ আগতে ফ্ৰাই কৰি থোৱা মাছকেইপিচ দি দিছোঁ, অকণমান উতলা গৰম পানী দিছোঁ যাতে মাছখিনি ভালদৰে সিজে। আৰু এতিয়া মাছখিনি সিজিলে হ'ব, বা চব্জি ৰেডি হৈ যাব। আৰু এইফালে চব্জি হয় মানে মই মিচিকক খুৱাই বোৱাই লওঁ, তাক খুৱাই আজৰিলে মই আজৰিয়া। কি হ'ল তোমাৰ পদ্মাসী, পদ্মাসী তুমি আজি মানে সি ভালকে ভাতো নাখালে, অকল গাখীৰ আৰু হৰলিক্স খাই খাই সি ভালদৰে ভাতো নাখালে, আৰু মাছ পিছো আধা খালে, মাছো নাখালে সি। সেয়া মাছৰ জোখৰ ৰেডিয়ে হৈ গ'ল, আপোনালোকে যদি যিমান শুকুৱাব খুজিছে সিমান শুকুৱাব, মই ইমান আৰু অকণমান শুকুৱাই দিম, আৰু নিমখটো টেষ্ট কৰি চাব এইটো সময়তে। ধুনীয়া পাত ছিঙি দিছোঁ, আৰু দুটামান কেঁচা জলকীয়া ফালি দিছোঁ, কেঁচা জলকীয়া গোন্ধটো ভাল লাগে যে, ঢাকি পেলাই 5 মিনিট মান ৰেষ্ট কৰিব দিম, তেতিয়া টেষ্টটো বেছি ভাল আহিব। পিছে তাৰে কিবা ভাল কাম হৈছিলে যে তোমাৰ তোমাৰ লগত, সি বেলেগ চখ পাইছে, বাবা বেলেগ আৰু দেই বিজি। অঁ বাহ বঢ়িয়া বঢ়িয়া, বৰ ভাল পাইছো, খুলিয়েই দিলে খুলিয়েই দিলে। বাবা বেয়া লাগে দেই বিজি, মিচিক বেয়া লাগে দেই, ইমান খ কি হ'ল কেনে যাম, আঘাত পিটিবলৈ লগ কৰিছা নেকি? এয়া চাওক বা মিচিকক বান্ধি কেলে আছা দিছিলে চাওক আপুনি। হ'ব বলা, অ নাযা নেকি? Thank you.
ready. Hi everyone. Oh, kali par recording kori boy poana. Aaj ati pakman kori silu kino tar pasan mukha tu iman bea lagya hilen hoy kono koi lo. Gabe mene baki ekuno mene mutu ghuraya. Sab mene e portions kono je ekku nine nine nisna lagi. Sab mene khali khali nisna lagi. Sab mene patol patol nisna lagi. Sab mene ko description disu. He karone video record kora holo ko khubuli hobe kino missi ke iman amoni koi leno khuau no hole. Tu mushu abosthai na ki hoye sumo kito zabori. তে একুনে ম ঘৰলে যাব ৰেডি হৈছে হয় এতিয়া আকৌ জৰহাট যাম কাইলে মাছ আৰ্ধ পৰিছে মানে মু খাহুমাৰ উলাই আছো তাকে আৰু ভাতু বনাই আছো আজি ভাতত বনি আছে কিনু বনিছে সিম্পল ভাতাও কিনু বনা মাছ আৰু এ পিয়াজ দি ফ্রাই কৰি থৈছো দুপিছ মাছ আছে লেকেন আপলে এনেকে ফ্রাই কৰি দিও মই এয়া ডিম আলু এনেকে কিবা ৰঙা ধৰণৰ হ'ব সবজি কোনে যে এনেকে সবজি কৈ দিয়া নাই কিন্তু খাবলে ভালে হ'ব কোনে ভাল পাই কাৰ কাৰ মুখ পানী উলিয়াম Okay, how about me? Mojo lakhae? Nakhae Mojo? Hi everyone! I'm going to vlog for a long time. I'm going to go to Jurhat. I'm going to go to Jurhat. I'm going to go to Jurhat. And I'm going to go আসা বহুত দিন বা প্ল্যানিং কৰি আছিল জাম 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 কে নহয় হে নহয় আজি কিন্তু হলগে কে তাই আমাৰ লগত ওলাইছে তিন দিনৰ কাৰণে ওলাইছে কাৰণে ওলাইছে নলে ঘৰ পৰা যাব নিদিয়ে এই প্লে মই ড্ৰাইভাৰ জি পাৰ্ট অফ টিম ভৰালি বিহু কাপোৰ পিন বিহু কাপোৰ পুৰণা হলে বাৰ ধুপলে পুৰণা হৈয়ে গল এনেকে হবলে হলে আৰু তুমি আৰু পিএমৰ পুতেক হব লাগিব আম্বানী ঘৰ জন্ম হব লাগিব হয় নেব Hi everyone, Kalia hi palu hi rati shoot kora no hole kaun dibugo pa yala hile bhoot hectic hoi jai zhe Hekan ekko ye shoot kora no hole aru aji ama maa saadho hoi bosoi kya pori se Aru maa photo khanda apan kolo kama share koi di shuru আৰু এইফালে আমি কাম কৰি আছো ভকতক চাহ দিবলৈ এইটো আমাৰ এক পুৰণা পাকঘৰ হয় যি যে আপোনালোকে কেতিয়াও দেখা নহয় পাকঘৰটো ইউজো নহয় অকল সকাম পাতিলে আমাৰ এই পাকঘৰটো ইউজ হয় এইফালে চাহ এইফালে বৈ আছো মন বাই বাচন ধুই আছে বাচন ধুই আছে নিহাৰিকা ওপৰে গৈছে পাউল আনিবলৈ তিনিজনী লাগি গৈছোঁ আৰু এনেই বহু আপেহী হত বাবা ফেব্ৰুৱাৰী ৰিলেটিভ চব আহে কিন্তু এবাৰ কৰোণাৰ হেৰি যে সেইকাৰণে ইমান কোনো নাহিব চাগে তেওঁ বুলি আমাৰ মাহঁত আহিব ন চুমন বা তোমালোকৰ আনকেইটো আহিব চাগে আহিব ন আহিব বুলি কৈছে আমাৰ মাহঁত তাক চাওঁচোন কোন কোন আহে আৰু আমাৰ সকাম ভাগিলে ভাত বনাবকে লাগে ওপৰত ৰাতি হ'ব কাৰণ ভালকৈ একোৱে খোৱা নাই আৰু এই পোৱালি দুটা যে ইয়াতে ঘূৰিয়ে ফুৰিছে আমি ইজনীয়ে এই চকীদাৰটো নিচিনাকে ইহঁতক চেপচে ঘূৰি ফুৰিছোঁ আমাৰ কাম বনাই কেনে চাগে ব'লা ব'লা হেপি ব'লা ভিতৰলৈ যাম ব'লা ব'লা মিচিক ব'লা ভিতৰলৈ যাম ব'লা চলো ব'লা আকৌ এইফালে যাবা নেকি আচ্ছা ইয়াত থাকি কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে আচ্ছা মোক হেল্প কৰিলে পাৰিম আজি আছে মাছ জাতিলাও বিলাহী মাছ বনাম বুলি ভাবিছোঁ আমি দুজনী ডিচাইড কৰিলোঁ কাৰণ কালি পৰা যিহেতু ব্ৰতত আছোঁ ন আজি ব্ৰতটো ভাঙিব লাগে সকামৰ পাছত ভাতখিনি ৰেডি কৰি লওঁ কাৰণ মানুহ ধেৰ আছে যে কৰি ল'ম বোলো আৰু এইফালে আমি খানা বনাই আছোঁ ধুনীয়া ধুনীয়া বতাহ মাৰি থাকে আমাৰ এইফালৰ পৰা ধুনীয়া একদম ফিফ্ৰিয়া বতাহ মাৰি থাকে আৰু এইফালে আমাৰ নতুন বোৱাৰীয়ে বনাইছে চব্জি ৰঙালাও চব্জি মই বনালোঁ মাছৰ জোল মই নহয় মানে গোটেইখিনি মিলিজুলি বনাইছোঁ মই আৰু বৌয়ে বনালোঁ মাছৰ জোল আৰু ভেন্দি চব্জি মিলিজুলি মিলিজুলি সুমন বাই
এবাৰ মানে আমি প্ৰথম আমাৰ হাতত লবলগিয়া হৈছে মানে হেৰিখন আৰু 16 মানুহ যে ভাবিছে আপোনাক বেলেগৰ মানুহ নহয় আমাৰ ঘৰতে 10টা মানুহ হয় খাওৰি আমাৰ ঘৰ 10টা আৰু 6টা মোৰ দেউতা নিহাৰিকা দেউতা আৰু হেনেকৈ মিলি মিলি 6টা মানুহ হৈছে আৰু সকলোকে খুৱাই বুৱাই ললু আলোই সকলোৱে খালে আৰু এতিয়া আমি তিনিজনে খাই আছো এই ফলে ভাত পানী খাই আজৰি হলো এটা ওপৰত আহিছো ইনেই ভাল লাগে ওপৰত আহিলে না হাৱাটো পাই থাকিলে ভাল লাগে কেনে ওপৰত আহি পেলাই মোৰ ভাত খাই থাকোঁতে কেমেৰা লেন্সখন মাততে হৈ পৰিলে জানো কেনেকুৱা দেখিছে আৰু এইফালে ফুল কৰি থৈছে একদম ভালকৈ দেখাম কেতিয়াবা তাইও আহিছেহে বিছনা চাৰিআলিৰপৰা ইয়ালৈ চেটেল হ'বলৈ ৰিৱান অথনি ভাগৰ লাগিলে সেইকাৰণে ভিডিঅ' শ্বুট কৰা নহ'লে আৰু এতিয়া 9টা বাজিব হ'ল ৰাতি আমি ম'ম' খালোঁ সেইকাৰণে ভোকটো নাছিলে সেইকাৰণে ভাতটো দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া বনাওঁগৈ ভাত আৰু আজি গম পাইনে মিচি কামো উঠাই নাই আৰু আজি এইখন খুলি থ'লোঁ ভাবিছোঁ ভিতৰত মহ কেনে ইমান যে এইখন খুলি থ'লোঁ আকৌ এইখন খুলি থোৱাৰ কাৰণে ইমানেই মহ ভিতৰত নহয় যাওঁ ওপৰলৈ তোমাৰ কি হ'ল কি হ'ল চাহ কি হ'ল চাহ কামুৰি নাই কি হ'ব আজি মিচিক 4 ঘণ্টামান শুই থৈছে ৰাতি 9টা বজাত উঠিছে 1টা বজাত শুব ঠিক নাই মানে পুৰা অথেন্টিক বইল জিকা বৰমাক ফাইদা উঠাইছে সবতকে চল পোৱা মানুহজনী আমাৰ ঘৰৰ দিছে দিছে বস্তু দি আছে মই নিদিয়া বস্তু লৈ থাকিম আকৌ আকৌ কি ইয়াৰ অৰিলো অ'কে